হেই ওয়েলকাম ব্যাক গাইজ। তো আজিৰ এই ভিডিঅ'টোত আপোনাক স্বাগতম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে লৈ আহিছোঁ ডাৰ্ক ৱেবৰ ৰেড ৰুমৰ বিষয়ে, ঠিক আছে? তো যিবিলাকে ডাৰ্ক ৱেবৰ ৰেড ৰুম বুজি নাপায় বা ডাৰ্ক ৱেব কিবা ডিপ ৱেব কিবা ছাৰ্ফেচ ৱেব কি এইবিলাক বুজি নাপায়, মই আগতে এটা ভিডিঅ' বনাইছোঁ, সেইটোত চাই ল'ব পাৰিব, ঠিক আছে? তো মই ফাৰ্ষ্ট টাইম আপোনালোকক আকৌ এবাৰ মানে লাইক নৰ্মেলি বুজাই দিছোঁ, অলপমান সংক্ষেপত বুজাই দিছোঁ, ঠিক আছে? তো ছাৰ্ফেচ ৱেব মিন কি, আমি যিটো ইণ্টাৰনেট ব্যৱহাৰ কৰোঁ, ঠিক আছে? আপোনালোকে লাইক গুগল ব্যৱহাৰ কৰে, ইউটিউব ব্যৱহাৰ কৰে বা ফেচবুক ব্যৱহাৰ কৰে, এইবিলাক ইণ্টাৰনেটৰ জাষ্ট 4%, ঠিক আছে? ইণ্টাৰনেট বাকী 100% মানে 96% ইণ্টাৰনেট ডিপ ৱেব হয়, মানে ডিপ ৱেব ডাৰ্ক ৱেবত পৰে, ঠিক আছে? বাকী যিটো 4% দেখা পায় এইটোৱে ছাৰ্ফেচ ৱেব হয়, ঠিক আছে? তো ডিপ ৱেব কি, ডিপ ৱেব হ'ল আপোনাৰ লাইক য'ত বেংকৰ ডিটেইলছবিলাক থাকে, ঠিক আছে? এইটো বেংক এটা আছে আৰু এই এই বেংকটো আমাৰ ইয়াতে আছে, সৰভোগত এটা ব্ৰাঞ্চ আছে, নেক্সট এটা ব্ৰাঞ্চ আছে, গুৱাহাটীত এটা ব্ৰাঞ্চ আছে, ঠিক আছে? তো ইয়াৰে ভিতৰত যিখিনি সিহঁতৰ ইনফৰমেশ্যন থাকিব সেইখিনি ইনফৰমেশ্যন ডিপ ৱেবত থাকিব, ঠিক আছে? বা লাইক ফেচবুকৰ যিখিনি ইনফৰমেশ্যন ডাটাবিলাক ছেভ হয় সেইখিনি ডিপ ৱেবত ছেভ হয়, বা ইউটিউবৰ যিখিনি ডাটা ছেভ হয় সেইখিনি ডিপ ৱেবত ছেভ হয়। তো যিবিলাক ডাটা ছেভ হয় এইবিলাক ডিপ ৱেবত ছেভ হয়, বা যিবিলাক চৰকাৰী বা অফিচৰ কাম থাকে এইবিলাকৰ চববিলাকৰ ডাটাবিলাক ডিপ ৱেবত ছেভ হয়, ঠিক আছে? আৰু ডাৰ্ক ৱেব কি, ডাৰ্ক ৱেবটো হৈছে বেয়া বস্তুৰ কাৰণে, ঠিক আছে? ইয়াত লাইক হেকাৰ্ছবিলাকে ঘূৰা ফুৰা কৰে, সিহঁতৰ ফৰাম আছে, সিহঁতৰ কমিউনিটি আছে এক্সট্ৰা এক্সট্ৰা। তো ইয়াতে ডাৰ্ক ৱেবত বহুত কিবা কিবি হয়, গান্স কিনা বেচা হয়, লাইক মানুহৰ মৰা মানুহ কিনা বেচা হয়, হিটমেন হায়াৰ কৰিব পাৰি, তাৰপিছত আৰু বহুত কিবা কিবি কৰিব পাৰি। তো মই আজি ইয়াৰ বিষয়ে ক'ম, ৰেড ৰুমৰ বিষয়ে, ঠিক আছে? তো চাই থাকক ভিডিঅ'টো শেষলৈকে। তো বেচিকেলি ৰেড ৰুমত কি কৰে, বেচিকেলি ৰেড ৰুমত লৈ যায় এজন মানুহক, ধৰি লৈ যায়, ধৰি লৈ যোৱাৰ পিছত তাক মাৰা কাটা আৰম্ভ কৰে, ঠিক আছে? মোক ধৰক ৰেড ৰুমত লৈ গ'ল, মই আপোনালোকক পিকচাৰ কেইখনমান দেখাই দিম, ৰেড ৰুমত লৈ গ'ল তাতে, তাৰপিছত সিহঁতক মাৰাৰ কাৰণে বলি লগায়, ঠিক আছে? আপুনি এতিয়া চাব পাৰে, সেইবিলাক চোৱাৰ কাৰণে আপুনি পইচা দিব লাগিব, ঠিক আছে? যেনেকৈ আমি ইউটিউবত লাইভ ভিডিঅ' চাই থাকে বা যিকোনো ইউটিউবত যদি আপোনাৰ কোনোবাই লাইভ আহে আপুনি যাই কেনে চাব পাৰে, ঠিক আছে? আৰু যেতিয়া যিমানজনে চাই থাকে সিমানজন দেখাই থাকে, তো চেম তেনেকৈ ইয়াতো লাইভ যাব, মানে যেতিয়া মাৰা আৰম্ভ কৰে তেতিয়া লাইভ ভিডিঅ' আৰম্ভ কৰে, ঠিক আছে? আৰু লাইভ ভিডিঅ'ত সেইবিলাকে যাব পাৰিব যিবিলাকে আগতে পে'মেণ্ট কৰি কিনে সিহঁতৰ মেম্বাৰশ্বিপ জইন কৰি থৈ দিছে, ঠিক আছে? আৰু ইয়াৰ মেম্বাৰশ্বিপ জইন কৰাৰ কাৰণে 0.6 BTC কইন লাগে, BTC মানে বিটকইন লাগে। কিহৰ কাৰণে বিটকইনত লাইক ট্ৰানজেকশ্যন হয় মই এইটো কৈ দিছোঁ, বিটকইনৰ ট্ৰানজেকশ্যন কিহৰ কাৰণে কৰে, বিটকইনৰ ট্ৰানজেকশ্যনবিলাক গভৰ্মেণ্টৰ হাতত নাথাকে, ঠিক আছে? গভৰ্মেণ্টে কোনোদিনো লাইক চেক নকৰে বা গম নাপায়, ডিচেণ্ট্ৰেলাইজ পইচাৰ ওপৰত কাৰো হুকুমত নাথাকে, বা যিমান বিটকইনৰ ট্ৰানজেকশ্যন হয় সেইবিলাকত গভৰ্মেণ্টৰ হাতত একো গম নাপায়, ঠিক আছে? সেইকাৰণে বিটকইনৰ ট্ৰানজেকশ্যন হয়। এতিয়া তোমালোকক মই পিকচাৰ এখন দেখাই দিছোঁ, যোনখন পিকচাৰত তোমালোকে দেখা পাই আছা যে ইয়াত মেম্বাৰশ্বিপ, মানে যদি তোমালোকে ভিডিঅ'টো চাব খোজা, ঠিক আছে, লাইভ মাৰা মাৰি কাটা কাটি চাব খোজা, তেতিয়াহ'লে ইয়াত তোমালোকে কিমান দিব লাগিব, 0.6 BTC, ঠিক আছে? আৰু ইয়াতে মানে এজন মেম্বাৰৰ 0.6 BTC হয়। যদি তোমালোকে ইয়াত কামান কৰিব খোজা, যে লাইক কামান কৰাৰ কাৰণে লাইক যদি তুমি ক'ব খোজা যে মই ইমান ডলাৰ দিম, মানে লাইক মই $5,000 দিম ইয়াৰ গলটো কাটি দে, মই $6,000 দিম ইয়াৰ চকুটো ওলাই দে, মই $10 দিম ইয়াৰ গলটোত অলপমান লাইক ব্লেডেৰে কাটি দে, মই $5 দিম ইয়াৰ এটা আঙুলি কাটি দে, তো এনেকুৱা কামাণ্ড কৰিব পাৰি, ঠিক আছে? আৰু এই কামাণ্ড কৰাৰ কাৰণে ফাৰ্ষ্ট টাইম লাগে 5 BTC, মানে 5 BTC লাগে, 5 BTC পে' কৰাৰ পিছত তুমি কামাণ্ডৰ এটা হ'ব পাৰিবা, ঠিক আছে? ইয়াত দুটা আছে, স্পেক্টেটৰ এটা আছে, এটা আছে কামাণ্ডৰ। স্পেক্টেটৰত তোমালোকে 0.5 BTC দি দিলে হৈ যাব, আৰু যদি কামাণ্ড কৰিব খোজা তেতিয়াহ'লে তোমালোকে 5 BTC দিব লাগিব, ঠিক আছে? ইয়াতে ৰেড ৰুমত তোমালোকে কেনেকৈ 0.6 BTC, মই তোমালোকক পিকচাৰ এখন দেখাই দিছোঁ, য'ত তোমালোকে লাইক সিহঁতৰ এটা বিটকইন ৱালেট থাকে, সেই ৱালেটত তোমালোকে আগে ট্ৰান্সফাৰ কৰিব লাগিব, তাৰপিছতে তোমালোকে স্পেক্টেটৰত লাভ পাবা, মানে তোমালোকে চাব পাৰিবা, ঠিক আছে? সিহঁতে ৱেটিং কৰি থাকে যে কোনে আমাক ফিজটো পঠাব, তাৰপিছত আমি ইয়াক একচেপ্ট কৰিম, তেতিয়া ই ৰেড ৰুমত এণ্ট্ৰি কৰিব পাৰিব, ঠিক আছে? আৰু ৰেড ৰুমৰ পিকচাৰ কেইখনমান তোমালোকক মই দেখাই দিম, পিকচাৰ কেইখনমান চাবা। আৰু ৰেড ৰুমত যেতিয়া ষ্টাৰ্ট হ'ব, যে মানে আজিৰ পৰা ধৰক কেইদিনমান পিছত ষ্টাৰ্ট হ'ব, তো ইয়াতে লিখি দিয়ে ৰেড ৰুম, দিয়াৰ আৰ 5 days, 2 hours and 36 minutes লেফ্ট, ঠিক আছে? এণ্ড ইউ কুড বি এ স্পেক্টেটৰ, মানে তুমিও চাব পাৰিবা, ঠিক আছে? টেক পাৰ্ট ইন দিছ ওৱান্স ইন এ লাইফ টাইম এক্সপিৰিয়েঞ্চ, তো এটা এবাৰ এক্সপিৰিয়েঞ্চ ল'ব দিয়ে। মই তোমালোকক নকওঁ যে তোমালোকে ডাৰ্ক ৱেব ভিজিট কৰা বা ডাৰ্ক ৱেব ভিজিট কৰিব লাগে, মই কেতিয়াও ৰিকমেণ্ডেশ্যন নকৰোঁ ডাৰ্ক ৱেব ভিজিট কৰা, তোমালোকে ৰেড ৰুমত যোৱা বা ৰেড ৰুমৰ ভিডিঅ' চোৱা। জাষ্ট ৰেড ৰুমত এইবিলাকে হয়, বেয়া বেয়া কামবিলাক হয়, লাইক ধৰি লৈ যায় কিনে মানুহক মাৰে, আৰু তাত কামাণ্ড কৰিব পাৰা তুমি যদি চাই আছা, লাইক যদি 5 BTC তুমি তাত পে'মেণ্ট কৰা, তাৰপিছত তুমি কামাণ্ডাৰ হ'বা সিহঁতৰ এটা, আৰু তুমি ক'ব লাগিব যে তুমি ইয়াৰ কি কৰা, লাইক চুলি কাটা ইয়াৰ, বা ইয়াৰ চকুটো কাটা, ইয়াৰ নাকটো কাটা, তুমি এনেকুৱা কামাণ্ড কৰিব পাৰিবা, আৰু সেইমতে কাম হ'ব, তুমি যিমান পে'মেণ্ট কৰিবা, ঠিক আছে? পে'মেণ্টৰ লগত কথা, যদি পে'মেণ্ট নহয় কাম নহয়, কাৰণ ঠিক আছে। আৰু এনেকুৱাও বহুত কথা আছে যে ডিপ ৱেব বা ডাৰ্ক ৱেবত বহুত বস্তু চেল হয়, ডাৰ্ক ৱেবত কেতিয়াবা পতঞ্জলীৰ সামগ্ৰীও চেল হৈ থাকে, ডাৰ্ক ৱেবত গাজৰ বেচাও সামগ্ৰী চেল হয়, লাইক এনেকুৱা এনেকুৱা বস্তু চেল হয় না, তুমি ভাবি মানে লাইক বুজি নাপাবা কি হৈ আছে ডাৰ্ক ৱেবত, ঠিক আছে? ডাৰ্ক ৱেবটো এনেকুৱা বস্তু। তো যিবিলাকে ডাৰ্ক ৱেবৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই, তো ডাৰ্ক ৱেবৰ আগৰ ভিডিঅ'বিলাক চাই ল'বা, যে ডাৰ্ক ৱেব কি, ডিপ ৱেব কি, বা ছাৰ্ফেচ ৱেব কি, সেইবিলাক মই ভালকৈ বুজাইছোঁ, ইয়াত মই ভালকৈ বুজাই দিয়া নাই। তো ইয়াত মই জাষ্ট ৰেড ৰুমৰ কথা ক'লোঁ, আৰু ৰেড ৰুমত কিহৰ কাৰণে BTC পে'মেণ্ট হয় মই সেইটো কৈ দিলোঁ, কাৰণ BTC মানে বিটকইন পে'মেণ্ট হ'লে কোনো গভৰ্মেণ্টে গম নাপায় কাৰ তাতে পে'মেণ্ট হৈছে, ক'ত পে'মেণ্ট হৈছে, কোনে পে'মেণ্ট কৰিছে, এইটো কোনে গম নাপায়, ঠিক আছে? এইটো এটা বিটকইনৰ লাভ, বা বাহিৰৰ বহুত দেশতে বিটকইনত পে'মেণ্ট কৰে সিহঁতৰ যিবিলাক এমপ্লয়িজ থাকে, মোৰ কোম্পানী আছে, মোৰ
মোৰ যিবিলাক এমপ্লয়িজ আছে সিহঁতক মই বিটকইনৰ ট্ৰানজেকশ্যন কৰোঁ। তো আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলমণিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা ইথিকেল থাকিবলৈ নীলমণিক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ওচৰতে ঘণ্টি আইকনটো আছে, ঘণ্টি আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ঠিক আছে, আজিৰ এই ভিডিঅ'টোত বাছ এইখিনি, অহা কালি আমি লগ পাম, ঠিক একেমতে, তেতিয়ালৈকে পিচ আপ, অ'কে বাই। Make way for the boss.